আছে ইনিউসনি মই শিখা এই মুহূৰ্তত ৰাজনৈতিক খবৰ লৈ আহিছো শীঘ্ৰে সম্প্ৰসাৰণ হ'ব হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী সভাৰ কোন কোন নতুন মুখে স্থান পাব মন্ত্ৰী সভাত বা কাৰ কাৰ মন্ত্ৰিত্ব কৰ্তন হ'ব পাৰে ইতিমধ্যে ৰেকৰ্ড বুক সাজু কৰা হৈছে কোন কোন মন্ত্ৰীয়ে দৈনিক কিদৰে কাম কাজ কৰিছে তেওঁলোকৰ কাম কাজসমূহ সুচাৰুৰূপে চলাই নিব পাৰিছেনে নাই সকলোবোৰ ৰেকৰ্ড কাৰ্ড সংগ্ৰহ কৰা হৈছে ৰেকৰ্ড বুক মেইনটেইন কৰা হৈছে আৰু সেই ৰেকৰ্ড বুকৰ ওপৰত নিৰ্ধাৰণ কৰি এটা কাৰোবাৰ কাৰোবাৰ পাখি কটা যাব পাৰে মন্ত্ৰিত্ব কটা যাব পাৰে কোনো কোনো মন্ত্ৰীৰ নতুন মুখে মন্ত্ৰিত্ব পাব পাৰে মন্ত্ৰীসভাত স্থান পাব পাৰে নতুন মুখে কিন্তু তাৰ ভিতৰত এগৰাকী ব্যক্তিৰ নাম এতিয়া শেহতীয়াকৈ যথেষ্ট চৰ্চিত হৈছে প্ৰায় 99% তেওঁ মন্ত্ৰিত্ব লাভ কৰাৰ আশা আছে আৰু সেইজন হৈছে তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস আমি পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজনৈতিক এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত লৈ আহিছোঁ সাল সলনি ঘটিব শৰ্মাৰ মন্ত্ৰীসভাৰ শৰ্মাৰ মন্ত্ৰীসভাত কেইবাজনো নতুন মুখৰ শৰ্মাৰ মন্ত্ৰিত্ব লাভ কৰাৰ সম্ভাৱনা আছে কোনে কোনে লাভ কৰিব মন্ত্ৰিত্ব কাৰ কাৰ নাম চৰ্চালৈ আহিছে শেহতীয়াকৈ চৰ্চা হৈছে কেইবাগৰাকী ব্যক্তিৰো নাম মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ পল্লৱ লোচন দাসে মন্ত্ৰিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে 99% সম্ভাৱনা প্ৰকট হৈ পৰিছে পল্লৱ লোচন দাসৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন ৰাজনৈতিক অংক কি তাক লৈ এতিয়া ৰাজনৈতিক মহলত চিন্তা চৰ্চা আৰম্ভ হৈছে সাংসদ পল্লৱ লোচন দাসক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰাৰ কথা চিন্তা কৰিছে নেকি মুখ্যমন্ত্ৰীগৰাকীয়ে এনে কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে তেজপুৰৰ সাংসদ হোৱাৰ পিছতো বেছিভাগ সময় অসমতে থকা যায় পল্লৱ লোচন দাসক আৰু পল্লৱ লোচন দাসে হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীগৰাকীৰ হুঁৱে বাৱে প্ৰায় প্ৰতিখন অনুষ্ঠানতে থকা দেখিবলৈ পোৱা যায় দিল্লী এৰি অসমত বাহৰ পাতে পল্লৱ লোচন দাসে কিন্তু ইয়াৰ কাৰণ কি কিয় তেওঁ সাংসদ হোৱাৰ পিছতো অসমত থাকে বা তেজপুৰত তেওঁ কি উন্নয়ন কৰিছে তেজপুৰত সাংসদ পুঁজিৰ ধন তেওঁ ক'ত ক'ত ব্যৱহাৰ কৰিছে তাক লৈও কিন্তু প্ৰশ্ন উত্থাপন কৰিছে একাংশই উন্নয়ন কৰিব পাৰিছে নে যায় চাহ জনগোষ্ঠীৰ লোকৰ বাবে কি কি কৰিছে সাংসদ পল্লৱ লোচন দাসে কিন্তু সেই সকলোবোৰ কথা আওকাণ কৰি এতিয়া মন্ত্ৰীসভাত নাম সোমাবলৈ গৈ আছে পল্লৱ লোচন দাসৰ মে মাহত আগন্তুক মে মাহত মন্ত্ৰীসভাৰ ৰদ বদল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে লোকসভা নিৰ্বাচনৰ পিছতেই হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ যি সাল সলনি ঘটিব তাত পল্লৱ লোচন দাসৰ নাম অন্তৰ্ভুক্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা দিল্লী এৰি দিছপুৰলৈ অহাৰ সম্ভাৱনা আছে পল্লৱ লোচন দাস তেজপুৰ লোকসভা সমষ্টিত অগপৰ লগত কি অংক কৰিছে বিজেপিয়ে বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতুল বৰাৰ লগত কি অংক কৰিছে তেজপুৰ লোকসভা সমষ্টি এৰি দিয়া হ'ব নেকি অগপৰ হাতলৈ পৃথ্বীৰাজ ৰাভা হ'ব নেকি অগপৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী তেজপুৰৰ বাবে আৰু তেজপুৰত যিহেতু অগপৰ ভেটি আছে আঞ্চলিকতাবাদৰ প্ৰতি বিশ্বাস আছে তেজপুৰৰ জনসাধাৰণৰ গতিকে তেজপুৰ লোকসভা সমষ্টি অগপক এৰি দি সেই লোকসভা সমষ্টিৰ পৰা পৃথ্বীৰাজ ৰাভা হ'ব নেকি 2024ৰ MP এই আশা কৰিছে নেকি এই অংক কৰিছে নেকি এতিয়া বিজেপিয়ে এনেকৈ কেতবোৰ প্ৰশ্নৰ উত্থাপন হৈছে আৰু যাৰ লগে লগে তেজপুৰৰ বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব যি উপ নিৰ্বাচনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৱতীৰ্ণ কৰাব পল্লৱ লোচন দাসক আৰু অতি সহজেই জয়ী কৰাই আনিব পল্লৱ লোচন দাসক বিজেপিৰ হাতলৈ যাব এই তেজপুৰৰ বিধানসভা সমষ্টি আৰু পল্লৱ লোচন দাসে তেজপুৰ বিধানসভা সমষ্টিত বিজয় সাব্যস্ত হোৱাৰ লগে লগে মন্ত্ৰীসভাত মন্ত্ৰিত্ব লাভ কৰাৰ পথ প্ৰশস্ত হৈ পৰিব বৰ্তমানৰ তেজপুৰৰ সাংসদ পল্লৱ লোচন দাসৰ কিন্তু ইয়াৰ মাজতে মই পুনৰবাৰ কৈছো যে পল্লৱ লোচন দাসে সাংসদ পুঁজিৰ সম্পূৰ্ণ ব্যৱহাৰ কৰিব পৰা নাই তেজপুৰত তাক লৈ কিছু প্ৰশ্ন উত্থাপন হৈছে চাহ জনগোষ্ঠীৰ লোকসকলৰ বাবে তেওঁলোকে পল্লৱ লোচন দাসে বিশেষ একো কৰিব পৰা নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছে কিন্তু তাৰ মাজতে এতিয়া চিন্তা চৰ্চা কৰি থকা হৈছে যে পল্লৱ লোচন দাসে মন্ত্ৰিত্ব লাভ কৰিব অসমত কিদৰে মন্ত্ৰিত্ব লাভ কৰিব কি ৰাজনৈতিক অংক কৰা হৈছে সেয়া মই ইতিমধ্যেই বৰ্ণনা কৰিছোঁ গতিকে মে মাহলৈ এতিয়া মাথো অপেক্ষা লোকসভা নিৰ্বাচনৰ পিছতেই শৰ্মা মন্ত্ৰীসভাৰ যি ৰদ বদল কৰা হ'ব তাত এটা গুৰুত্বপূৰ্ণ বিভাগ লাভ কৰিব পাৰে পল্লৱ লোচন দাসে ইয়াৰ লগে লগে এই বিশেষ খবৰৰ পৰা মই শিখাই বিদায় লৈছোঁ ধন্যবাদ।